গছতে গৈয়ে গৈয়ে বহাগে পালে ঐ ফুলিলে ভেবে ঐ লতা ও কৈ দুকৈ থাকিলে ঐ উৰকে নপৰে ঐ ঐ আমাৰ বিহুতিৰ কথা নৱবৰ্ষৰ প্ৰথম দুদিনত প্ৰতিগৰাকী অসমীয়াই উদযাপন কৰিছে হেঁপাহৰ বহাগ বিহু। মানুহ বিহুৰ পুৱাই গা পা ধুই জ্যেষ্ঠজনৰ আশীৰ্বাদ লৈছে কনিষ্ঠজনে। বিহুৰ জলপান খাই জ্যেষ্ঠজনে কনিষ্ঠজনক আশীৰ্বাদ দিয়াৰ লগতে প্ৰদান কৰিলে আদৰৰ বিহুৱানখন। আত্মীয় স্বজন তথা বন্ধু বান্ধৱক বিহুৱান দি অসমীয়া নৱবৰ্ষৰ শুভেচ্ছাৰ লগতে যাচিলে মৰম চেনে। অসমীয়া নতুন বছৰটি কুশলে পাৰ হোৱাৰ কামনাৰে পহিলা বহাগৰ দিনাই মঠ মন্দিৰ সত্ৰ নামঘৰত পুৱাই সেৱা ললে বিহু বলীয়া অসমীয়াই। ৰাজ্যৰ ইমূৰৰ পৰা সিমূৰলৈ হেঁপাহৰ বহাগ বিহুৰ পাৰ ভঙা উচাহ। ঢোল পেপাৰ বাটত ৰজন জনাই উঠিছে ৰাজ্যৰ আকাশ বতাহ। চৌদিশে ভাহিছে বিহু নাম। সেনাৰ ঢোলৰ চাপৰ শুনি বিহু মাৰিবলৈ ঘৰৰ পৰা ওলাই আহিল ৰচকী ৰাচনী। ঠায়ে ঠায়ে ডেকা গাভৰুৱে মিলি একেলগে জুৰিলে বিহু গীত। তোমাৰ বেচাততে মইনা ঘৰতে বাদি গেৰিলো এঘৰতে বাদি গেৰিলো ঐ মুখিনি মই বিচাৰি মুখিনি মই বিচাৰি ফুৰো। ঢোলৰ চেৱে চেৱে কঁকাল ভাঙি লৈছিলে নাচনীসকলে। কি উজনি কি নামনি, চৌদিশে এতিয়া বিহুৰ উন্মাদনা। গৰু বিহু মানুহ বিহুৰ পিছত ছয় বহাগলৈ এনেদৰে প্ৰতিগৰাকী অসমীয়াই উদযাপন কৰিব গোসাঁই বিহু, তাঁতৰ বিহু, নাঙল বিহু, জীয়ৰী বিহু আৰু চেৰা বিহু। ৰঙালীৰ ৰঙত এতিয়া এনেদৰে ৰঙীন হৈ পৰিছে প্ৰতিগৰাকী অসমীয়াৰ দেহ মন। ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।